Hello friends, to aaj mo goiso Doomdooma. Doomdooma town khon okoman apnar log dekham ki kinu ghor pa eta ulai ahilu. Aaj high secondary result dise aru je hokole pass korise hokoloke mo phalor pa obeshe janaisu aru pass nokora bilaku je bilake pass nai kora. Ehoteo sina korbo na lage. Chesta korile chesta okhai to ekuna next time bhalke try korile nishoy bhal hobo. Tobo hodai gari cholaute no. চলাওতে আৰু বহি যাওঁতে সিট বেল্টটো সদায় মাৰি যাব মানে কি হয় কেতিয়া কি হয় কব নোৱাৰি ন বাইচেন্স তাক বেছি দিন হোৱাই নাই কিন্তু ৰাস্তাৰ মাজতে পানী জমা হৈ গৈছে এফলে চাওক এফলে যে বাগানখন আছে এখন ফিলোবাৰী বাগান ফিলোবাৰী বাগানখন কি হয় একদম বহুত পুৰণি মানে ব্ৰিটিছৰ দিনৰে বুলি ক'ব লাগিব আমাৰ দেউতাহঁতে কমতে সেই তাহানি যুগৰ পৰা এখন ফিলোবাৰী বাগানখন আছে আৰু এইফালে এফালে ফেক্টৰীটো আছে মানে কি হয় একচুয়ালি আগতে ভিডিও ন বহুত দিন নাই বনোৱা ন ভিডিও নবনাওঁ নবনাওঁ বুলি ভাবোঁ মানে বনাব মন নাযায় সেইকাৰণে বনোৱাই নহয় মানে নিজে ভালকে চলালে মিছা বেলেগে আহি কিনে খুলি আহিছে বেলেগে কি হয় এনেকে ভিডিও বনাই যায় ন মটৰ ব্লগিং বনাই পুৰা মজা লাগে মোৰ বনাবলৈ মন যায় কিন্তু বেলেগে ইমান কথা কৈ থাকে কথা ওলাই মই নিজে নাজানো মানে মোৰ ইমানকে কথাই নোলায় একচুৱেলি কি হ'ল মানে কথা চহকী নহয় বুলি ক'ব লাগিব মই ইমানকে কথা ক'ব নাজানো একচুৱেলি তো বনাম বুলি ভাবিছোঁ কি হয় চাই লওঁ ৰ'ব যদি বনাব লাগে আপোনালোকে কমেণ্ট কৰি দিবচোন বনালে কেনেকুৱা হ'ব মই যদি বনাওঁ তো এতিয়া ফুলবাৰী আৰু ডুমডুমাৰ মাজত থকা বাগান পাই গ'লোহি ইফালে বাগান ধুনীয়াকৈ পূৰা গছ ফুলি উৰি দিছে গছ ফুলি যদি উৰি দিয়ে চাওকচোন মজা লাগিব এইখিনি যদি গছখিনি ডাঙৰ হৈ যায় আৰু কি ধুনীয়া লাগিব চাওকচোন নিউজ আজি গৰম লাগিছে কিন্তু দেই নিউজ গৰম লাগিছে পূৰা বঢ়িয়া মই মটৰ ব্লগিঙো কৰিম বুলি ভাবিছোঁ কিন্তু কেনেকুৱা হ'ব নাজানো আপোনালোকে কমেণ্ট কৰি ক'বচোন মটৰ ব্লগিং কৰিলে ভাল হ'বনে বেয়া হ'ব যদি ব্লগ মটৰ ব্লগিং কৰিব লাগে তেতিয়াহ'লেতো কেমেৰা এটা লৈ ল'ব লাগিব বাৰু গ্ৰুপো এটা গ্ৰুপো ল'ব কাৰণে পইচাও লাগিব নহয় এতিয়া মোৰ ওচৰত ইমান পইচাও নাই দিছে অকণমান পইচা পইচা পাই ল'ব লাগিব তেতিয়াহে বনাব পাৰিম তো বাগানৰ মাজে মাজে অকলে অকলে গৈ থকা মজাটোৱেই বেলেগ অকলে অকলে নগ'লে উপায় নাই একচুৱেলি পাৰ্টনাৰ নাই লগত যাবলৈ এতিয়া আৰু মই দেৰিলৈকে থাকিম ন সেইকাৰণে মোৰ লগত যদি কাৰোবাক লৈ আহোঁ তেতিয়াহ'লে পিছত প্ৰব্লেমো হ'ব পাৰে সেইকাৰণে আৰু ভিডিঅ' বনাবলৈ এৰি দিলে কি হ'ল আকৌ ভিডিঅ' বনাব মনেই নোযোৱা হৈ থাকিলে একেবাৰে সেইকাৰণে কি হ'ল ভিডিঅ' মানে কাইলৈ দিম বুলি ভাবোঁ আকৌ বনাওঁ কেতিয়াবা বনাই এডিট কৰিব সুস্থি লাগে কিবা হয় সেই তেনেকৈ ভিডিঅ' দিয়াই নহয় যিমানখিনি পাৰোঁ এতিয়া দি যাম আৰু ভিডিঅ' যদি ভিডিঅ' ভিউজ আহে তেতিয়াহ'লে ভাল লাগিব বাৰু দেই কিবা এটা চাওক না ভিউজ কেনেকুৱা বম লাগিছে চাওক কাষৰফালে গছ ৰৈ গৈছে গছ ৰুলে সেইটোৱে ভাল তোমাৰতো ফিলোবাৰী ৰাস্তাৰ মেইন ধুনীয়া ধুনীয়া জেগা কেইডোখৰ আপোনালোকে দেখাম এতিয়া এইডোখৰ এইডোখৰ মজা লাগে পূৰা চাব সেইটো চিনেৰী চাওক খুব ধুনীয়া লাগে পূৰা মস্ত লাগে মানে পাহাৰীয়া ইয়াত গৈ থকা নিচিনা লাগে মোৰ একচুৱেলি পাহাৰীয়া ইয়াত গৈ পূৰা মজা লাগে অৰুণাচল গৈ থাকোঁ সেইকাৰণে ফুৰিবৰ কাৰণে কেতিয়াবা দেখাব আমাৰ ঘৰৰ পৰা বৰ বেছি দূৰ নহয় অৰুণাচল এইডোখৰ চাওক দুইফালে বাগান আৰু কাষৰফালে মাজে মাজে পুৰা বঢ়িয়া ৰাস্তা পুৰা মজা লাগে এম্বুলেঞ্চখন ক'ত ৰখাই থৈছে চাওক এনেকুৱা জেগাত ৰখাই থ'ব নালাগে এক্সুৱেলি দুইফালে গছ আৰু মাজে মাজে ৰাস্তা কিন্তু মানে যিমান ৰ'দ দিলেও এডোখৰ গৰম নেলাগিব
পুরা বড়িয়া লাগে আপনারা কেতিয়াবা আহিছা বসুন পুরা মজা লাগে বাইপাসৰ কিনাৰতে আছে যদি আপোনালোকে বাইপাছ পালে যায় তেতিয়াহ'লে ফিলোবাৰী যোৱা ৰাস্তাত সোমালে লগে লগে ইয়াত পাই যাব এইটো বাইপাছ চাৰিআলি ইয়াত যদি আমি লেফ্ট চাইডে যাওঁ তেতিয়াহ'লে তিনিচুকীয়া পাম আৰু ৰাইট চাইডে যদি যাওঁ তো মই এতিয়া ডুমডুমা মেইন টাউন ফালে যাম মেইন টাউন আৰু ইয়াত কিবা মন্দিৰ এটা বনাই আছে বনাই হৈ লওক তাৰপিছত আপোনালোকক দেখাম নহ'লেও বেলেগ এদিন দেখাম আজি পাৰো এইখিনি থাকো ইয়াত তো এতিয়া গৈ ডুমডুমা মেইন টাউন পামতো তো এতিয়া যাওঁ আৰু এইফালেদি যাম এতিয়া ৰাস্তা পূৰা ভৰি আছে চিট বেল্টডাল সদায় লগাই ল'ব আৰু ইয়াত হেণ্ডবেগটো থাকে নহয় এইটো হেণ্ডবেগটো সদায় মানে এইটো তলত নমাইছে নাই চাই ল'ব এই দুটা মেইন বস্তু ইয়াতে লেফ্ট চাইডে এইখন এয়াৰফিল বুলি কয় এয়াৰফিল মানে ইয়াত যুদ্ধ কৰা হাথিয়াৰবিলাক বহুত আছে বুলি ক'ব লাগিব হাথিয়াৰবিলাক কিবা কিবি এইখন চাওক ইয়াতে কেতিয়াবা প্লেন চ্লেন নমাব লগা হ'লে ইয়াত নমাব পাৰে মানে ইয়াত নমাইহি কেতিয়াবা আহি কিনে এইটো ডুমডুমা নৌ পাওঁতে ফিলোবাৰী আৰু ডুমডুমা ৰোডৰ ডুমডুমা নৌ পাওঁতে তাতে পায়গৈ ডুমডুমা টাউন লাহেকৈ ষ্টাৰ্ট হৈছে এইডোখৰ ডুমডুমা টাউন নহয় একচুৱেলি এইডোখৰ পৰে আপোনাৰ 8 নম্বৰ পৰে তো ডুমডুমা টাউন ইয়াৰ পৰাই ষ্টাৰ্ট হৈছে আপোনালোকে চাই যাওক এতিয়া ডুমডুমা টাউনখন পাই গ'লেহি একচুৱেলি ভিৰ হ'লে কি হয় মোৰ একচুৱেলি ভিৰ হ'লে মানে মোৰ গাড়ী চলাই একদম অশান্তি লাগে এতিয়াতো উপায় নাই পূৰা ভিৰত গাড়ী চলাব লাগিব পূৰা অশান্তি হয় ন পূৰা ৰিক্সি হয় যদি ভিৰত চলাব লগা হয় গাড়ী তেতিয়াহ'লে এতিয়া ইয়াত ৰাইট চাইডে আছে এইখন প্ৰণৱজ্যোতি মেডিকেলখন আছে নাৰ্ছিং হোম তো ডাইৰেক্ট গ'লে আপোনালোকে এতিয়া ডুমডুমা টাউন হৈ গুচি যাম পুলিচ ৰখি আছে কিবা চেকিং টেকিং চলিছে নেকি এইফালে চাই থাকক আৰু এতিয়া ৰ'ব আগতে ইয়াত কি হৈছিলে ইয়াত ডাইৰেক্ট চিধা চিধা যাব লাগিছিলে আজিকালি লেফ্ট চাইডে যাব লাগে আগৰফালে চাওক ইয়াত নো এণ্ট্ৰি লগাই থোৱা আছে এইফালে যদি আমি ডাইৰেক্ট চিধা চিধা যাওঁ এতিয়া আমি পামগৈ থানাখন পামগৈ এইফালে চিধা চিধা গ'লে একদম চিধা চিধা যিখন আছে তাতে থানা আৰু ৰাইট চাইডে ঘূৰি দিলে আমি ডুমডুমা হৈ তিনিচুকীয়া ওলাই যাব পাৰিম আৰু ক'ত ক'ত যাব বিচাৰে সেইফালৰ পৰা যাব পাৰিব ইয়াত চিধা চিধা চাওক এইখনেই হৈছে থানা ডুমডুমা থানাখন এইটো চিধা চিধা আৰু এতিয়া আমি যাম ৰাইট চাইডে আমি মানে মই ৰাইট চাইডে যাম আপোনালোকে মোৰ লগত গৈ থাকক তো এইফালে ৰাইট চাইডে আজি গাড়ী চাওক নাই এইফালে আজি সোমবাৰ হয় ন সেইকাৰণে বেছি ভিৰ লাগিছে ৰাইট চাইডে চাওক গোটেই গাড়ী গাড়ী আৰু লেফ্ট চাইডে গোটেই বাইক বাইক পূৰা গাড়ী বাইক লাইন লাগি গৈছে আজি ইমান সোনকালে লাইন লাগিছে দিনত হ'লেতো আৰু লাইন লাগিব মই এতিয়া সোনকালে আহিছোঁ তো পুরা ভিড় চাওকচোন ইমান ভিড় হয়েছে আজি তাম ভিড় ভিড় মানে কি আর সাংঘাতিকে ভিড় বলে কব লাগবে ইয়াত আজি বেলেগ দিনাখন ইমান ভিড় নহয় আর আৰু ইয়াত ৰাইট চাইডে ৰোড দেখিছে গান্ধী মূৰ্তিটো মই ভালকৈ দেখাব নাই পৰা আপোনালোকক গাড়ীত যিহেতু ডাইৰেক্ট ফিট কৰি থৈছোঁ ন মোবাইলটো মানে এতিয়া যদি গাড়ী চলাই থাকোঁতে মোবাইলটো আকৌ ইয়াত হাতত লৈ থাকোঁ প্ৰব্লেম হয় সেইকাৰণে ডাইৰেক্ট ফিট কৰি থৈছোঁ বেলেগ এদিন দেখাম বাৰু ৰ'ব কেতিয়াবা আৰু চিধা চিধা আমি যাম এতিয়া আৰু আহোঁতে যদি সেই আগত যে টাৰ্ণিংটোত পাইছিলোঁ টাৰ্ণিংটোত আমি এইফালেদি লেফ্ট চাইডে যাবগৈ লাগিব ইয়াত সিফালৰ পৰা আহিছে সেই অট'কেইখন দেখিছে নহয় সেইফালে সেইফালেদি যাব লাগিব মানে চিধা চিধা গ'লে নহ'ব সেই গান্ধী মূৰ্তিৰ ফালেদি ঘূৰি দিব লাগিব এইফালে যাব হ'লে
messed up in the worst way. Don't feel like it could take on the world and make it better. এই ৰোগৰ চাওক ইমান বেয়া, মেইন ৰাস্তাত যদি মেইন টাউনত টাউনৰ ৰাস্তা যদি ইমান এনেকুৱা বেয়া হ'বলৈ হয় কি হ'ব আৰু চাওকচোন। একচুৱেলি মেইন টাউনৰ ৰাস্তাবোৰ এনেকুৱাই হয় বাৰু, গাড়ী মটৰ পূৰা বেছি চলে ন, সেইকাৰণে এনেকুৱা। এই টাৰ্ণিংটোত ৰেলশ্ৰী পাৰ হৈ এইফালে আমি যদি লেফ্ট ছাইডে যাওঁগৈ তেতিয়াহ'লে আমি ডাইৰেক্ট তিনিচুকীয়া যাব পাৰিম, আৰু যদি আমি ৰাইট ছাইডে যাওঁ তেতিয়াহ'লে ৰূপাই ঢলা হৈ আমি শদিয়া জদিয়া যাব পাৰিম, কাকোপথাৰ যাব পাৰিম। আমি এতিয়া ৰাইট ছাইডে যাম, মই যিহেতু ৰূপাই যাম সেইকাৰণে ৰাইট ছাইডে যাম। ইয়াত লেফ্ট ছাইডে আছে ষ্টেট বেংকৰ ডুমডুমাৰ, আৰু আপোনালোকেতো বাগজানৰ নাম শুনিছেই, বাগজান চবেই জানেই। বাগজান যোৱা ৰাস্তাটো আপোনালোকে দেখিছেনে নাই দেখা, যিসকলে নাই দেখা সিহঁতৰ কাৰণে কৈ দিছোঁ। ইয়াত লেফ্ট ছাইডে ডুমডুমাৰ ষ্টেট বেংকটো পাৰ হৈ ইয়াত যদি লেফ্ট ছাইডে যায় তেতিয়াহ'লে সেইফালেদি গৈ বাগজান পাবগৈ পাৰিব, বাগজান হৈ আপোনালোকে তিনিচুকীয়া ওলাব পাৰে। তো ফাইনেলি মই য'ত আহিছিলোঁ তাত পাই গ'লোহি, মানে তাত সোমাই লওঁগৈ, কামখিনি কৰি লওঁ। আৰু গাড়ীখন দেখাবলৈ আছে, গাড়ীখন অকণমান পিছত তাত কাম ধুওঁ কৰি লওঁ, তাৰপিছতে দেখামহি আৰু। তো এতিয়া গাড়ী দি দিলোঁ ইয়াত গেৰেজত, গাড়ী ঠিক কৰি আছে, মানে তলফালে নটবল্ট এটা ছিঙিলে, মানে কি হ'ল পুৰা বোকা বোকা ৰাস্তাত চলাই ফুৰোঁ, গাড়ীখনৰ চেলেঞ্চাৰ পাইপৰ নটবল্ট এটা ছিঙি গ'ল। গাড়ীখন চাওক চকা তলত পৰি গৈছেগে, কিমান পুৰণা হ'ব পাৰিব গাড়ীখন। মই যোৱাবাৰ নেক্সট যিটো ভিডিঅ' দিলো সেইটো ভিডিঅ'ত মই ভাবিছিলো কি 200 টাৰ্গেট লৈছিলো নিজে মনতে, আৰু 200 যদি ইয়াত ভিউজ পাওঁ তেতিয়াহ'লে মই আৰু নেক্সট ভিডিঅ' বনাম বুলি ভাবিছিলোঁ। এতিয়া 200 আপ হৈ গ'ল, সেইকাৰণে মই আজি ভিডিঅ'টো বনালোঁ মানে এইটো বনাই মেলি আপলোড দিম বুলি ভাবিছিলোঁ যদি 200 ভিউজ পাওঁ, কিন্তু 200 ভিউজ পাৰ হৈ গ'ল এতিয়া, সেইকাৰণে এইটো ভিডিঅ'টো আপলোড